News Plus বিখে হলে আপোনালোক সকলোকে স্বাগতম জানাইছো আৰু মই আছো আপোনালোকৰ হৈতে ৰূপলে দৰ্শকসকল আজি আপোনালোকে নিশ্চয় গম পাইছে আমাৰ হৈতে কোন আছে আমাৰ হৈতে আছে হে গৰাকী কনমানি জি গৰাকী কনমানিয়ে ডিআইডিৰ মঞ্চৰ জৰিয়তে সমগ্র দেশতে খলকনি তুলিছে আৰু হিয়ান কোনো নহয় নবজিত নবজিত আমাৰ হৈতে আজি আছে আমি নবজিতৰ হৈতে কথা পাতিম আৰু আমি দৰ্শকসকলক ক'ব বিচাৰিছো যে নবজিত কেৱল যে আমাৰ হৈতে প্ৰথমবাৰ আছে কিয়া নহয় দ্বিতীয়বাৰৰ বাবে নবজিত আমাৰ হৈতে আছে কাৰণ ইয়াৰ পূৰ্বে নবজিতক আমি ডিআইডিৰ মঞ্চৰ পৰা যেতিয়া টপ 5ত নবজিত অন্তৰ্ভুক্ত হৈছিল তেতিয়া আমি প্ৰথমবাৰ নবজিতৰ হৈতে কথা পাতিছিলোঁ আৰু নবজিতৰ হৈ আমি আসলতে আপোনালোকৰ আশীৰ্বাদ বিচাৰিছিলোঁ আৰু সেই আশীৰ্বাদ আজি हिरत लई नवजित पुनर्बार द न्यूज प्लस मजियात उपस्थित हुई नवजित खुलुम्बाई आरु केनेकुवा लागिसे तुमि द्वितीय बार आमार खैते आहिसा तुमि द्वितीय बार मुर खैते कथा पातिसा न्यूज प्लस आहिसा केनेकुवा लागिसे मुक बहुत भाल लागिसे आरु आपुनि मुक इमान भालके मुक इमान हुदे क्वेशन बिलाक इमान भालके आपुनि मुक इंटरव्यू लय मुक बहुत भाल लागे थैंक यू आरु एया होइसे हे कनमानितु जितु कनमानिये इमान सुंदर डांस करिले जे आजि सकलुए सकलुरे मुखे मुखे आसे नवजितर नाम आरु आमार खैते आसे नवजितर मामाउक देखेत आसे नीलकमल बसुमतारी तखेत आसे आरु तखेतर अरिहना बहुत आसे नवजितर जी आगबाढ़ी गैछे हे सन्दर्भत तखेते निजे कब मातृ आमार खैते आसे आरु मातृ यार पूर्वे आमार खैते डियारी मंचर पुरा आमार खैते आसिल आरु पुनर आमार खैते आजि द न्यूज प्लसर मजियात आसे लगते आसे नवजितर मामियेक तेलुकर जी अवदान हेया तेलुके निजे कब आरु दर्शकसकल आमार खैते थाकिबो मुंबई पुरा लाइवत नवजित आमिओ कब विचार नवजितर कारण आसलते सरप्राइज जे नवजितर जी डेन्स गुरु वैभव आज आम आसे लाइव नवजितक आसलते कि कब विचार से जानी और आसलते आज आम केवल नवजित नहय तीनगढ़ आसलते एक विचार व्यक्तिगत चेनेलत थे आम लबपरा आसलते नहलते आसलते नाहिले आसलते नारे কিন্তু নবজিত যেহেতু আছে আমাৰ হৈতে আমি বহু কথা পাতিম নবজিত তুমি যেতিয়া ফাইনেলত ডান্স কৰিছিলা তাত যেতিয়া ডান্স কৰিছিলা কেনেকুৱা লাগিছিল যে আজি মই জিকিমে মই ভাবাই নাছিলোঁ কি মই উইনাৰ হ'ব পাৰিম আৰু মোৰ মনত খালি মই পারফর্ম ভালকে কৰিম খালি ইটোৱে চলি আছিল সেটোৱে চলি আছিল আৰু তুমি যেতিয়া একদম ফাইনেল পারফর্মেন্স দি আছা সেইটোৱে তোমাৰ মনত চলি আছে আৰু তুমি তেতিয়া ভাবিছানে যে মই গোটেইকেইটা ষ্টেপ আচলতে সুন্দৰ কৰিব লাগিব আজি মোৰ বেষ্ট এণ্ড বেষ্ট পাৰফৰ্ম কৰিব লাগিব আজি মোৰ সব পাৰফৰ্মেন্সৰ পৰা এইটো পাৰফৰ্মেন্স বহুত ভাল হ'ব লাগিব এনেকৈ মই মনত লৈ থৈছিলোঁ তেনেকৈ থৈ দিছিলা আৰু নৱজিত যিহেতু যেতিয়া তোমাৰ নাম এনাউন্স হৈছিল যে নৱজিত হৈছে আমাৰ উইনাৰ কেনেকুৱা লাগিছিল তেতিয়া মই একদম শক হৈ গ'লোঁ আৰু মই ভাবাই নাছিলোঁ কি মোৰ নাম আহিব আৰু মই আত্মবিশ্বাস ৰাখিছিলোঁ আৰু সেইকাৰণে তুমি আচলতে এৱাৰ্ডটো পালা আৰু যেতিয়া তুমি পালা তোমাক তেতিয়া বৈভৱ ছাৰে কি কৈছিলে বৈভৱ ছাৰে মোক পুৰা উঠাই লৈছিলে যেতিয়া মোৰ নাম আহিলে আৰু সব বৈভৱ ছাৰৰ যিমান টীম আছে সবে মোক কংগ্ৰেচুলেশ্যন ক'লে আচলতে তোমালোকে ফাইনেলৰ কাৰণে তোমালোকে বহুত আচলতে ৰিহাৰ্চল কৰিছিলা তোমালোকে ডেন্স কৰিছিলা কেনেকুৱা আছিলে তোমালোকৰ টাইমিংবিলাক কেনেকুৱা আছিলে কিমান কিমান সময় তোমালোকে ডেন্স কৰিবলগীয়া হৈছিল ফাইনেল ওচৰত আহিলে কেতিয়াবা যেতিয়া আমাৰ শ্বুট হয় তেতিয়া আমাক 6টা 5টা বজাত যাব লাগে তাৰপিছত আমাৰ শ্বুট হলে যেতিয়া আমাৰ শ্বুট হয় তেতিয়া আমি 10টা বজাতে পেকআপ পাই যাওঁ কাৰণ শ্বুট হৈ যায় আৰু যেতিয়া ৰিহাৰ্চেল হয় তেতিয়া আমাৰ মানে টোপনিটো ভালকৈ নহয় সেইকাৰণে আমাক কেতিয়াবা 9:30টাত মাতে তাৰপিছত ফাইনেলৰ প্ৰেক্টিচ হ'লে 3টা 2টা 3টা ভালকৈ কৰিব লাগে ন আসলে নবজিতে আর কব নবজিতে কেনে ধরনের তার ডেন্স করেছিল নবজিতে কি কি ডেন্স করে ভাল পাইছিল হ্যাঁ কব কিন্তু যেহেতু মামাও আমার সাথে আছে আর আপনি প্রতিটি মুহূর্তত যেনকে আগুয়াই যাও তার বাবে নবজিতে আগুয়াই যাও হ্যাঁ আপনাদের প্রতিটি মুহূর্তত চাইছিল কি কব নবজিতর কথা হয় প্রথমতে মই আপনাদের দা নিউজ প্লাস চ্যানেলটো ধন্যবাদ জানাইছো হয় আপনাদের
আগতে প্ৰথমবার নবজি যেতিয়া মুম্বাইত আছিলে তেতিয়া আপোনালোকে প্ৰথমবার নিউজ আপোনালোকে লাইভ কৰিছিলে তো আমি চাই ভাল পাইছিলোঁ আৰু আপোনালোকে খুব আন্তৰিকতাৰে বাতৰিটো পৰিৱেশন কৰিছিলে তাৰ কাৰণে আমি ধন্যবাদ জনাইছোঁ তো বিশেষ হ'ল নবজিত আজি একচুৱেলি ক'বলৈ গ'লে এতিয়া মানে আমাৰ সপোন যিটো মোৰ সপোন আৰু সেই সপোনটো পূৰ কৰাৰ কাৰণে যথেষ্ট এটা মই এটা আৱেগত হৈছোঁ আৰু গতিকে খুব ভাল লাগিছে আৰু নবজিতক আমি সৰুৰে পৰা নবজিতক চালোঁ খুব পৰিপাটিকৈ আৰু কথাখিনি খুব শুনে নম্ৰ আৰু যিখিনি কথা তাক ধৰক বিদ্যালয়ৰ কিতাপ পঢ়া বা বিদ্যালয়ৰ পৰা যিখিনি হোমৱৰ্ক দিব সেইখিনিও তেখেতে যিখিনি কৰে খুব শুদ্ধমতে কৰে আৰু কথাটো লয় কষ্ট কৰে ল'ৰাটো তো নবজিতক আমি প্ৰথমতে এটা কথা মই আপোনালোকৰ আগত ক'ব বিচাৰোঁ যে নবজিতে আমাৰ লগত 3টা বছৰ আমাৰ লগত আছিলে তো সঁচা কথা ক'বলৈ গ'লে ডেন্সৰ অ আ ক খটো আমাৰ ঘৰৰ পৰা শিকিছে ইয়াত মানে বিশেষ হিচাপে মোৰ ছোৱালী আছে ৰাণী বসুমতাৰী তাই এতিয়া 14 বছৰ তো তাই সৰুৰে পৰা আপোনাৰ নাচি খুব ভাল পায় তো মই তাইৰ যিটো নাচি যিটো ভাল পায় মই এটা মানে তেওঁক জাজ কৰিলোঁ যে ছোৱালীজনী হয়তো নাচি নিজৰ ভাল পায় যেতিয়া কেৰিয়াৰটো হয়তো নাচিয়ে কেৰিয়াৰ গঢ়িবলৈ বিচাৰিব পাৰে সেইটো কাৰণে মই এখন আমাৰ বৰপথাৰ ৰংগনাথ কলাক্ষেত্ৰ প্ৰবালদ্বীপ শৰ্মা বুলি কয় তেওঁ তেখেতৰ মানে বিদ্যালয়ত কথক নৃত্য আৰু অসমীয়া মডাৰ্ণ নৃত্য ৰাভা সংগীত এইবিলাকো তেওঁলোকে নচুৱায় তো তাত মই এডমিশ্যন কৰাই দিলোঁ এডমিশ্যন কৰোৱাৰ পিছত মোৰ ছোৱালীজনী নাচি আছিলে তো এনেকৈ ছিষ্টেমত আপোনাৰ 2 বছৰ আমি বৰপথাৰ থকাৰ পিছত নবজিতক আমি লগত ৰাখিলোঁ তো নবজিতে ডেইলি আপোনাৰ বাইকৰ লগত আপোনাৰ স্কুললৈ অহা যোৱা কৰে কিছুদিনৰ পিছত আমাৰ লগত থকাৰ এমাহমানৰ পিছত বাইকৰ লগত ডান্স স্কুললৈ যায় আকৌ মানে বাইকৰ লগত প্ৰেক্টিচ কৰে তো প্ৰবালদ্বীপ শৰ্মাদেৱে ক'লে কথক নৃত্যৰ প্ৰশিক্ষক তেওঁ ক'লে যে দাদা আপোনালোকে নবজিত বুলি কোৱা ল'ৰাটোক স্কুলত এডমিশ্যন কৰাই দিয়ক না ল'ৰাটো সেইফালে নাচি থাকে অকলে অকলে তো তেনেকুৱা ছিষ্টেমত তেখেতলৈ কথা পাতি এতিয়া মানে মই একো কোৱা নাই কিন্তু মোৰ মিছেছে ক'লে যে বাইদেউক মানে বাইদেউৰ লগত কথাটো পাতিলে বাইদেউ ক'লে যিহেতু নেকি মোৰ ভিনদেউ এজন সহজ সৰল গাঁৱলীয়া মানুহ তেওঁ খেতি কৰে আৰু তেখেতে তাৰমানে নাচ গান খেলা ধূলা একেবাৰে ভাল নাপায় মোৰ ভিনদেউ তাৰপিছতে ভিনদেউ ক'লেতো সেইটো কথাটো অলপ বেলেগ হ'ব কাৰণ ভিনদেউ নিদিব তাৰমানে তো সেইটো কাৰণে তাৰমানে বাইদেউৰ লগত কথা পাতি মনে মনে কৈ বাইদেউৱে আমাৰ লগত কথা পাতি 2 বছৰ বৰপথাৰ মানে আপোনাৰ কথক নৃত্যটো দিলে তাৰপিছত এখন মডাৰ্ণতো এডমিশ্যন কৰাই দিলে হয় তাৰপিছত নবজিত তাত 2 বছৰ নাছিলে যথেষ্টখিনি এডভান্স হ'ল কিন্তু তথাপিতো স্কুলৰ শিক্ষাৰ লগত মই তাৰমানে সেইখিনি তাৰমানে বাদেও নিজাববীয়াকৈ ৰাতিপুৱা তেওঁলোকক খেলপথাৰত দৌৰাওঁ পাছবেলা তেওঁলোকক মানে বিদ্যালয় যেতিয়া ছুটি থাকে তেওঁলোকক এক্সাৰচাইজ কৰোঁ দৌৰাওঁ ৰাতি ৰাণীৰ মোৰ ছোৱালী ৰাণীৰ লগত তেওঁলোকক এটাই কথা কওঁ যে তোমালোকে আজি নাচিও যে নিজৰ কেৰিয়াৰটো যে গঢ়িব পাৰিব হয় সেইখিনি কথাটো মই তেওঁলোকক কওঁ তাৰপিছতে এটা কথা সদায় কওঁ যে আজি আমি অসমত এতিয়া আমি মই জনাত প্ৰায় 3 কোটি মানুহ আমি আছোঁ হয় তাৰপিছত গোটেই ভাৰতবৰ্ষত যদি আমি চাবলৈ যাওঁ এতিয়া প্ৰায় 135-138 কৰোৰ আছে বুলি আমি পেপাৰে কাগজে বা বাতৰিয়ে পাওঁ সেই কৰোৰ মানুহৰ ল'ৰা ছোৱালী লাখ লাখ ল'ৰা ছোৱালীৰ মাজত তুমি যে আজি এটা ৰিয়েলিটি শ্ব'ত আমি তোমাক পঠিয়াম আৰু তুমি যে ৰিয়েলিটি শ্ব'ত নিজক প্ৰতিষ্ঠা কৰিবলৈ হ'লে কিমান কষ্ট কৰিব লাগিব নিশ্চয় আৰু আচলতে সেই কষ্টখিনি নবজিতে কৰিছে আৰু সেইবাবে নবজিত আজি ইয়াত হয়নে নহয় মামাই কোৱা কথাখিনি হয়নে নহয় তুমি বহুত কষ্ট কৰিছিলা ন আৰু তুমি আমাক প্ৰথম ইণ্টাৰভিউত এটা কথা কৈছিলা নবজিতে কৈছিল যে নবজিতে কিমান দূৰ তোমাৰ ঘৰ মেৰাপানী শিশুপানীত তাৰপৰা তুমি গৈছিলা দীপিকা মেমৰ তাত শিকিবলৈ বাছত গৈছিলা বহুত কষ্ট হৈছিলে তোমাৰ মোৰ মা পাপাৰ বহুত পইচা খৰচ হৈছিলে সেয়াৰ কাৰণে মোৰ মা পাপাই দীপিকা মেম লগত কথা পাতি
তেওঁলোকৰ ঘৰতে মোক মানে ৰাখিলে ৰাখিলে তাৰপিছত তুমি তাতে ডান্স শিকিলা অ আৰু তোমালোকৰ লগত কিমান ষ্টুডেণ্ট আছিল কিমান ষ্টুডেণ্ট আছিল তুমি কিমান একেলগে শিকিছিলা ডান্স মোৰ নিচিনা হৰু হৰু পাঁচ ছয় জন আছিলে আৰু মই মোৰ বহুত আছে তোমালোকৰ নিচিনা কিন্তু মই তোমাক যেটো সারপ্রাইজৰ কথা কৈছিলোঁ বৈভৱ ছাৰ বৈভৱ ছাৰ আজি আমাৰ হৈতে মুম্বাইৰ পৰা আছে কেৱল তোমাৰ বাবে মই আমাৰ আই টি আৰু পি চি আৰ টীমক অনুৰোধ কৰিম যে আমি যদি বৈভৱৰ লগত কানেক্ট কৰিব পাৰোঁ আমি কৰিব পাৰিছে যিহেতু আমি বৈভৱৰ লগত কথা পাতিম বৈভৱ ছাৰ আগৰ আপ হামে শুন ৰে তো আপকো বহুত বহুত শুক্ৰিয়া পুৰে অসম কে ওৰ সে কিউকে আপনে আজ ইন দো হাম লোগ কে ইহাঁ কে সিতারে হ্যাঁ উনকো আজ চমকনে কা জো মৌকা দিয়া হ্যায় উসকা সারা ক্রেডিট জাতা হ্যায় আপকো বহুত বহুত শুক্রিয়া পুরে অসম কি ওর সে বৈভব স্যার থ্যাংক ইউ সো মাচ মুঝে ভি আসাম কো বহুত বড়া থ্যাংক ইউ কেনা হ্যায় ক্যুকি ভোটিং কে টাইম বহুত ফ্লডস চল রহে থে শায়দ অভি ভি হুয়া হ্যায় কি ঠিক নেই পতা নেই মুঝে বাট তবি ভি ইতনা প্যার দিয়া হ্যায় অর আসাম সে হি ফার্স্ট আয়া হ্যায় আসাম সে হি সেকেন্ড ভি আয়ি হ্যায় আসাম সে হি থার্ড ভি আয়ি হ্যায় तो बहुत ही अच्छा लग रहा है तो कहीं ना कहीं मेरा कनेक्शन आसाम वालों से कुछ ना कुछ करके है क्योंकि इसके पहले भी जब सुपर डांसर था उसमें विशाल था मेरे साथ और तभी भी इतना ही प्यार मिला है तो कभी आसाम आने का मौका मिलता नहीं है काम के चक्कर में लेकिन कभी आऊंगा तो जरूर मैं सबको मिल के ही जाऊंगा तो बहुत ही अच्छा लगता है तो थैंक यू सो मच जरूर जरूर हम वैभव सर को नवजीत तुम देख रहे हो वैभव सर है क्या कहना चाहोगे सर नवजीत है हमारे पास क्या कहना गुड इवनिंग सर नमस्ते सर नमस्ते नमस्ते बेटा कैसे हो आप मैं ठीक हूँ सर आप कैसे हो मैं मस्त हूँ क्या चल रहा है अभी भी चल रहा है विनिंग कांग्रेचुलेशन सबका चल रहा है कि अभी शांत है सब अभी भी चल रहा है सर अरे क्या बात है मैं तो चाहता हूँ कि ऐसे ही चलते रहे आप मेहनत करते रहो और शोज आए और शोज जीते और आप बहुत बड़े बन जाओ वैभव सर जो आज नवजीत यहाँ है आपका क्रेडिट है अपुन है आयुधाश्री है सभी के लिए आप एक गुरु हो डांस गुरु बन चुके हो इससे पहले भी आपने कहा कि विशाल के साथ विशाल को आपने जो मुकाम दिया था उसमें भी आफी का जो योगदान है पूरे असम को मालूम है जब ये लोग सीखते थे क्योंकि ये बात सभी जानते हैं क्योंकि एक रियलिटी शो जो होता है वहाँ पे एक ही जो आप गुरु हो एक ही गुरु के तीनों सिच जो है वो स्टूडेंट एक ही रियलिटी शो में तीनों खिताब लेके आए किसी रियलिटी शो में आज तक हुआ नहीं है नहीं ऐसा हुआ नहीं है ये इतिहास हो गया है ऐसा रियलिटी शो में ऐसा बोलते हैं सबके पहले ऐसा स्कीपर है जिसके चार बच्चे थे पहले ऐसा स्कीपर है जिसके फर्स्ट सेकंड थर्ड भी आए पहला ऐसा स्कीपर है जिसके पास आसाम के तीन लोग थे और आसाम से ही फर्स्ट सेकंड थर्ड आए तो बहुत ऐसे हिस्ट्री मेकिंग हुआ है और बहुत ही अच्छा लगता है ये सब देख के क्योंकि मेरे बच्चे उतने मेहनती थे उतने जिद्दी थे मैं मेरी टीम सब बहुत अच्छे से काम करते थे लेकिन ये बच्चे हमारे काम को बहुत अच्छा दिखाते थे चाहे वो नभुजीत हो अपुन हो अध्यश्री हो रिश्ता हो जो बंगाल से है जो फिफ्थ आई वो भी हमारी टीम से थी तो बच्चों ने हमारी हर सोच को हमारी हर मेहनत को बहुत अच्छे से एग्जीक्यूट किया है और जिसके वजह से वो सारे एक्ट्स सबको बहुत अच्छे लगे हैं और सबने बहुत प्यार देके आज फर्स्ट सेकंड थर्ड टीम वैभव से ही लाया है हाँ ये एक एक्चुअली रिकॉर्ड है क्योंकि अभी तक किसी रियलिटी शो में हम लोगों ने ऐसा देखा नहीं आपने तीनों बच्चों के बारे में कहा सबसे शरारती बच्चा कौन कभी था? नहीं हुआ है ओके तीनों में से सबसे सबसे अगर शरारत कोई करता था नॉटी वाइज तो अध्यश्री ही थी जी। बहुत मस्ती करती है बहुत सताती थी और अपुन और नभुजीत तो बहुत शांत रहता है शायद बहुत ही ज्यादा बोलता नहीं है हाँ। क्योंकि वो डांस बहुत करता था हाँ। वो शांत जगह एक जगह बैठता था अपुन भी बहुत मस्ती करती थी लेकिन अपुन एक समझदार लड़की है तो इतनी मस्ती नहीं करती थी जितनी अध्यश्री करती अध्यश्री ने तो बहुत सताया है मुझे मेरी टीम को सबको और जानबूझ के करती थी पता नहीं क्या करती थी लेकिन बहुत सता के लेकिन आखिर में डांस तो अच्छा ही करती थी अच्छा करते थे और नवजीत के लिए आप क्या कहना चाहेंगे जिस तरीके से उनके मामा ने कहा उनके माँ ने कहा बहुत मेहनत करता था वो पहले इस रियलिटी शो में जाने से पहले भी और रियलिटी शो में जब आप उसको ट्रेन करते थे कैसा लगता था आप कितना मेहनत करता था वो वहाँ पर
नोबो जी तो मैं बोल रहा हूँ ना कि वो सुबह जब रिहर्सल पे आता था और पैकअप होने तक, मतलब 10 से 10 हमारी रिहर्सल चलती थी, ये बच्चा सिर्फ खाना खाने का ही ब्रेक लेता था ना, वरना ये हमेशा डांस करते रहता था। ये इसको पता था कि ये यहाँ पे डांस करने आया है, इस अपने सपने को पूरा करने आया है, अपने मम्मी पापा का, अपने जो टीचर थी उनकी दीपिका, उनका सपना पूरा करने आया है। तो वो बहुत मेहनत करता था डांस, उसके आपने देख ही रहेंगे कि हर डेविल चीज़ें करना, स्टंट्स करना, नए नए एक्ट्स करना। उसको बहुत बार इंजरी भी हुई है, उसको बहुत बार लगा भी है, तो भी उस वो बच्चा कभी रुका नहीं है, उसने डांस किया है, डांस से हमेशा सबको बोल के दिखाया है और डांस से ही सबका दिल जीत के आज उसने ट्रॉफी भी जीता है। जिस तरीके से आपने कहा स्टंट वगैरह होता है, स्टंट वगैरह में नवजीत को आपने ऐसे बहुत से स्टंट दिए हैं जो हम लोगों ने देखा है रियलिटी शो में, जैसे आपने सिखाया बखूबी उसने वैसे ही किया। जैसे सिखाते थे टीम वाले वैसा ही करता था वो, क्योंकि हम सेफ्टी रखते हैं, बड़े बड़े मैच वगैरह रखते हैं, लेकिन क्या होता है जब पहली बार जब सिखाते हैं तो कहीं ना कहीं गिर जाता है या कहीं ना जी कहीं डर लगता है कि, या बॉडी वाइज अलग बैठ जाता है। तो पर नोबुजी रुकता ही नहीं था, एक बार गिरा, दो बार गिरा, तीसरी बार कर ही देता था। उसको पता है कि जो टीम है, जो सर है, वो हमारे लिए मेहनत कर रहे हैं, तो हम उनकी मेहनत वेस्ट नहीं होनी चाहिए, हमें और मेहनत करके उनके काम को और अपने डांस को अच्छा दिखाना है। तो नोबो हाँ जी बहुत ही डेडिकेटेड और बहुत ही फोकस्ड बच्चा था। हाँ और जो रेमो सर ने भी एक बार कहा था जब फाइनल में ये था, तब ये कहा था कि उन लोगों ने कभी सोचा नहीं था कि नवजीत धीरे धीरे इतना अच्छा करेगा कि वो फाइनल तक पहुंच जाएगा और एक दिन वो विनर होगा। और मैंने भी कहा था टीवी में कि पहले पहले कैसा डुएट और ट्रायो होता था, तो जी कहीं ना कहीं हमें नभोजीत को हर किसी के साथ पैर अप करना पड़ता था, क्योंकि नभोजीत और अथर्व मेरे पास दो बड़े बच्चे थे एज वाइज। पर जब सोलो का मौका आया तब हमें पता था कि नभोजीत का कैलिबर क्या है, उसकी क्वालिटी क्या है, लेकिन जी सोलो करने का मौका नहीं मिल रहा था। लेकिन जिस वीक कुमार सानू जी आए थे, उस वीक इस बच्चे ने झंडा ऐसा लहराया कि वो झंडा लहराते ही रहा फिनाले तक, हाँ कभी रुका ही नहीं। और इसको भी पता चला कि अभी एक मौका मिल गया है, इस मौके को बार बार दोहराना है और सबका दिल बार बार जीतना है, क्योंकि उसको पता है कि इसका डांस ही उसको आगे लेके जाएगा। उसके अलावा नोबुजित कहीं दिखेगा नहीं, क्योंकि जी नोबुजित हर किसी के साथ पैरअप होता था, तो कहीं ना कहीं डुएट या ट्रायो में नोबुजित को एक अच्छा कमेंट मिलता था, बेस्ट कमेंट नहीं मिल पाता था, क्योंकि बाकी बच्चे भी थे। जी लेकिन जिस जैसे सोलो आया, बच्चा इतना अच्छा शाइन हुआ कि हर एपिसोड में चमकने लगा। और नवजीत का कौन सा डांस परफॉर्मेंस आपको पसंद है? एज ए गुरु आपने उसको सिखाया है, एवरी डांस आप ही ने सिखाया है, लेकिन आपको कौन सा पसंद है आया वहाँ पर? नोबुजीत का तो हर डांस मुझे अच्छा लगता है, लेकिन सबसे फेवरेट मेरा उसका अल्लाह के बंदे, जब उसने एरियल किया था संकेत गांवकर के साथ, हाँ वो जी एक्ट मुझे बहुत ही पसंद है। बहुत ही पसंद है। और आपने ऐसा क्या खूबी देखा नवजीत को जो आपको लगा कि नहीं विनर तो एक दिन यही बनेगा, यही ट्रॉफी लेकर जाएगा इस बार डीआईडी का? नोबुजीत की वो चीज़ अच्छी लगी कि किसी चीज़ को ना नहीं बोलता था वो, जी तो वो कभी हार नहीं मानता था, हाँ वो किसी चीज़ से पीछे नहीं हटता था, वो एक चीज़ है। तो उसी की इस क्वालिटी को देख के हम सबको लगा, मुझे मेरी टीम को, कि इस बच्चे में कुछ तो बात है, इसको हमें हमारे काम से आगे लेके जाना है, हमारी सोच से आगे लेके जाना है। इसलिए नोबुजीत ने ऐसे एक्ट्स किए हैं जो अभी तक रियलिटी शोज में नहीं हुए, और जी उसने वो पहला एग्जाम्पल सेट किया है, रेफरेंस सेट किया है बाकी के आगे के शोज और आगे के बच्चों के लिए। जी और आपने तीनों बच्चों को जो मुकाम दिया है, जो गुरु आपने जो सिखाया है, आज तीनों चमक रहे हैं, पूरे भारत में उनका नाम हुआ है, असम के लोग बहुत प्राउड फील कर रहे हैं तीनों को लेकर। और जिस तरीके से आपने एक एक को इस मुकाम तक पहुंचाया, इससे पहले भी आपने जिस तरीके से कहा असम के साथ जुड़े हुए हो, आज तक इतने बच्चे आपके पास आते हैं, इतने बच्चे को आप लोगों ने ट्रेन किया है एक्चुअली हर एक रियलिटी शो में, तो इस बार आपको ऐसा क्या खास लगा हमारे इन तीनों असम के बच्चों के ऊपर? आपका मैम आवाज ना थोड़ा कट हो रहा है, आप वापस बोल सकते हैं? हम आपसे जानना चाहते हैं क्योंकि आपने इतने बच्चों को ट्रेन किया है, सिर्फ डीआईडी के बच्चों को ही नहीं, बाकी बहुत से रियलिटी शो में आपने ट्रेन किया है बच्चों को, तो हमारे इन तीनों बच्चों में ऐसी क्या खास खूबियां नजर आई आपको? नवजीत के बारे में आपने बोला, बाकी दोनों के बारे में। अपुन में तो क्वालिटी स्टार वाली क्वालिटी है, अपुन तो बहुत अच्छे से परफॉर्म करती है। जी अपुन ऐसी लड़की है,
जिसे देख के बहुत लोग बहुत कुछ सीखते हैं, क्योंकि जी वो लड़की की जो बीमारी थी, जो हेल्थ इश्यूज थे, जी उससे वो लड़कर यहाँ तक आई है और अभी भी आगे जाके लड़ने वाली है। उसको पता है कि डांस ही है जो उसको ठीक करेगा और डांस की वजह से ही वो आगे जाएगी। अपुन जैसी इतनी पावर पैक्ड एनर्जेटिक लड़की मैंने बहुत ही कम देखी है, तो वो बहुत ही ब्लेस्ड है और मुझे पता है वो बहुत बड़ी स्टार बनने वाली है। और जी अद्याश्री के बारे में तो क्या ही कहूँ, वो ब्लेस्ड लड़की है, 5 साल की लड़की है जिसको पता ही नहीं था वो कॉम्पिटिशन में है या वो सिर्फ कोई ऐसे शो में है। उसे ये पता था कि हर एपिसोड में हमें अच्छा करना है ताकि हम अगले एपिसोड में जाएंगे। और वो ब्लेस्ड इसके लिए है कि क्योंकि डांस तो सिखाते थे सब लोग, जी और जी उसके बाद जो एक्सप्रेशन जी देखना, वो लड़की खुद से ये सब करती थी जो बहुत ही रेयरली कोई बच्चा करेगा या 5 साल का लड़का या लड़की करेगा। तो अध्यश्री को देख के तो मैं बहुत कुछ सीखा हूँ कि जब मैं उसके उम्र का था तो शायद ही ये सब करता था, लेकिन उसने ये उम्र में इतना अच्छा मुकाम पाया है, इतने टफ टफ कॉम्पिटिटर्स थे उसके साथ, तो भी उसने अपने आप को कभी कम नहीं दिखाया और हमेशा परफॉर्म करती गई। उसको पता था कि उसे जो आता है वो अच्छे से करना है और वो हमेशा अच्छे से करके यहाँ तक आई है और थर्ड पोजिशन पे आई है। और जब आपको चारों बच्चों या पांचों बच्चों को आपको ट्रेन करना था, इक्वली आपको ट्रेन करना था, और आपने कभी भी सोचा था कि ये जो तीनों खिताब हैं मेरे बच्चे ही तीनों खिताब लेके जाएंगे, कभी भी ऐसा सोचा था आपने? नहीं, मैंने ये नहीं सोचा था, पर यस मैंने ये सोचा था कि ये पांचों बच्चे मेरे हैं तो जी पांचों के डांस और पांचों के एक्ट सेम और अच्छे होने चाहिए। जी मैंने कभी ऐसा नहीं सोचा कि चलो नवोजित अपुन अच्छे हैं तो अदर्शी रिश्ता और अथर्व पे ध्यान नहीं देते। हाँ जी हमने ये कोशिश की कि हमने चारों पे सेम ध्यान दिया कि चारों अगर आगे जाए तो चारों जाए, कोई बीच में सफर छोड़े नहीं, तो उस हिसाब से गए थे। लेकिन जब फिनाले में जो रिजल्ट आया वो तो हिस्ट्री हो गई। लेकिन उसके पहले कभी जी हमने ये नहीं सोचा था कि फर्स्ट सेकेंड थर्ड अपने ही आ जाए। हमने ये सोचा था कि ये चारों बच्चे फाइनल में जाए ताकि उनका भी नाम हो, हमारे काम का और हमारे टीम का भी नाम हो, बस ये सोच के गए थे। लेकिन जो हुआ वो दुआएं है सबकी, प्यार है जी सबकी, जो इतना प्यार दिया और ये पोजीशन पिलाए। हाँ जी वैभव सर, आपसे और एक चीज़ जानना चाहेंगे, क्योंकि आप लोग जब सिखाते हो बच्चों को, ट्रेन करना होता है बच्चों के साथ, बच्चे बनना होता है, उनके दिमाग को पढ़ना होता है, और उन लोगों के साथ बहुत से मस्ती भी आप लोग करते हो, मस्ती वगैरह करते हो, तो ऐसा कुछ मस्ती जो आपने नवजीत से किया हो या फिर आपको पूरा याद हो इन लोगों के साथ किया? नवजीत के साथ तो हमने ज़्यादा मस्ती की ही नहीं क्योंकि वो कुछ करता ही नहीं था, पर उसको सिर्फ टिकलिंग, अगर आप उसे गुदगुदी करते हो हाँ तो जी बहुत हंसता है वो, हाँ उसे वो कंट्रोल नहीं होता तो उतना ही करते थे। अध्यक्ष के साथ तो हम खेलते थे, रिश्ता के साथ खेलते थे, अपुन के साथ भी खेलते थे, क्योंकि नवजीत कैसा था, खेलने में इंटरेस्टेड ही नहीं था। डांस करो या तो साइड में बैठो, डांस करो या तो साइड में बैठो, अच्छा लेकिन बाकी तीनों मस्ती भी करते थे, गेम खेलते थे, जी एक साथ खाना खाते थे, बहुत मस्ती करते थे, चिढ़ाते थे एक दूसरे को, जी तो बहुत मस्ती करके बहुत कुछ एंजॉय करके हमने ये सफर को पूरा किया है, डांस के साथ, एंजॉयमेंट के साथ, मस्ती के साथ, ताकि ये मेमोरी उनके दिलों में हमेशा रहे। जी और एकदम लास्ट आप क्या कहना चाहते हो, एक क्वेश्चन हम आपसे पूछना चाहेंगे लास्ट, जो बच्चे चाहते हैं कि एक दिन नवजीत बने, अपुन बने, आयधास्त्री बने, उन बच्चों के लिए आप क्या मैसेज करना चाहोगे? उन बच्चों के लोगों में जो नवजीत, अध्यश्री, अपुन को देख के बड़े होना चाहते हैं या रियलिटी शो में आना चाहते हैं, मैं उसको यही कहूँगा कि बच्चों हर दिन मेहनत करो, ऐसा एक दिन भी अपनी मेहनत को गैप मत दो। यह छुट्टी होती है खेलने के लिए, पर उस छुट्टी में 24 घंटे में अगर आप 1 से 2 घंटा भी दिल लगा के अपने टैलेंट को देते हो, चाहे वो डांस हो, सिंगिंग हो, एक्टिंग हो, जी कोई भी टैलेंट हो, उसे आप एटलीस्ट 2 घंटा दीजिए ताकि आप भी ऐसे नवोजित, अदृश्य और अपुन की तरह नाम कमाएं, अपने सिटी का, अपने शहर का, अपने लोगों का नाम कमाएं, अपने माँ बाप का नाम कमाएं, और सिर्फ मेहनत करो। ये मत सोचो कि मैं आगे जाऊंगा नहीं, मैं हार जाऊंगा या मुझे कुछ हो जाएगा, ये नहीं सोचना है, आपको सिर्फ मेहनत करना है और जो भी टीचर है जो आपको सिखा रहे हैं उन पे भरोसा रख के उनके काम को अच्छा दिखाना है ताकि आप भी अच्छे बनो, आप भी आगे बढ़ो और आपके टीचर भी आगे बढ़े, बस। और सिर्फ किसी के लिए रुको मत कि कोई आके सिखाएगा, आप अगर खुद से भी कितनी मेहनत कर सकते हो, कोई स्टेप हो या कोई स्टंट हो, कुछ भी चीज़ सीख सकते हो खुद से, तो वो सीखो और उसको प्रैक्टिस करते रहो ताकि वो आपकी चीज़ बने, बस। बहुत बहुत शुक्रिया वैभव सर, आपको, आपने जो मैसेज दिया सभी को ये मैसेज जाएगा और सभी सीखेंगे क्या आप कहना चाह रहे हो।
वो और दूसरी बार आपको फिर से हम धन्यवाद देना चाहते हैं पूरे असम की ओर से, क्योंकि आप ही के वजह से आज नवजीत, अपुन और आयुधाश्री इस मुकाम पर पहुंच चुके हैं। बहुत बहुत शुक्रिया, इतने बिजी शेड्यूल में भी आपने हमारे साथ लाइव में पार्ट लिया, बहुत बहुत शुक्रिया वैभव सर। और यह आसिल वैभव सर কেনেকুৱা লাগিল? বৈভৱ স্যারে তোমাৰ কথা ইমান কৈছে যে তুমি অকল ডেন্সে কৰা আৰু খুব মানে যেতিয়া খোৱাৰ টাইম হয় খাবলৈ যোৱা, বাকী সময়ত কিন্তু তুমি খেলা-ধূলা একো নকৰা বোলে। মোক খেলিবলৈ ভাল লাগে, খালি মই তাত সবে মোৰ লগৰ ছোৱালীয়ে হয়। ওহো, মানে তাত তোমাৰ সব ছোৱালী হয়, সেইকাৰণে তোমাৰ তাত দিগদাৰ হ'ল? ওহো, তুমি মানে এতিয়া কি কৰিবা ন? তোমাৰ বাকী যিকেইজনী আছিলে, চাৰিজনী, পাঁচটা আছিলা তোমালোক বৈভৱ ছাৰৰ গ্ৰুপত, তাৰে চাৰিজনী ছোৱালী। এইটো এটা ডাঙৰ সমস্যা হৈছিল আচলতে, যাৰ কথা আচলতে ই কৈছে যে আমাৰ নৱজিতে কৈছে যে সি কিয় আচলতে ইমান ফূৰ্তি কৰিব পৰা নাছিল, তাৰ মনটো আছিলে কিন্তু কি কৰিব, চাৰিজনী ছোৱালী অকল সি, ছোৱালীখিনিৰ লগত আচলতে সি ধেমালি কৰিব পৰা নাছিল। আমি আমি কথা পাতিম নৱজিতৰ সৈতে, নৱজিতে অকণমান ভাগৰি যিহেতু আছে, অকণমান নৱজিতে ৰৈ লওক। মামীয়েক আছে, মামীয়েকৰ কাষলৈ অকণমান আমি আহিব বিচাৰিছোঁ। কি ক'ব, আজি নৱজিতক লৈ সকলো গৌৰৱান্বিত, মেৰাপ বাণীত সকলোৰে মুখে মুখে নৱজিতৰ নাম, কাৰ্বি আংলঙত নৱজিতৰ নাম, কাৰণ নৱজিতে কাৰ্বি আংলঙত দীপিকাৰ তাত শিকিছে, দীপিকাৰো অৱদান আছে বহুখিনি। কি ক'ব, সকলোকে ধন্যবাদ দিছোঁ আজি আপোনালোকৰ ডি এন প্লাছ নেক্স প্লাছৰ ফালৰ পৰা। নৱজিতে বহুত কষ্ট কৰিছে, প্ৰথমে আমিও কষ্ট কৰিছোঁ নৱজিতৰ লগত, আজি সেই কষ্টৰ ফল আমি পাইছোঁ, বহুত ধন্যবাদ ভগৱানৰ ওচৰত আশীৰ্বাদ কৰিছোঁ নৱজিতে যাতে আৰু আগবাঢ়ি যাব পাৰে, সকলোৱে মৰম দিয়ক এতিয়া যেনেধৰণে মৰম দি আছে, আগলৈও থাকিব। আৰু আমি দৰ্শকসকলক জনাব বিচাৰিছোঁ যে আমাৰ ফোন লাইন খোলা আছে, যদি আপোনালোকে নৱজিতৰ সৈতে কথা পাতিব বিচাৰিছে, নৱজিতক কিবা ক'ব বিচাৰিছে, তেনেহ'লে আপুনি আপোনালোকে ফোন কৰিব পাৰে, নৱজিতে ক'ব নিজৰ সফলতাৰ কথা আৰু আপোনালোকক টিপছ দিব যে কেনেধৰণে আচলতে সি আগুৱাই গৈছিল, বা আপোনালোকে আগুৱাই যাব পাৰে। কণ মানি কিন্তু যিহেতু সি সেই এচিভমেণ্ট, সি যি ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছে, নিশ্চয় সেইখিনি ক'ব পাৰিব। নৱজিত, টান কেনেকৈ কৰা, ইমান মানে ইমান এনাৰ্জি কেনেকৈ? ভিতৰৰ পৰা আহি যায়। অ, ভিতৰৰ পৰা আহি যায়, গানটো শুনিলে ভিতৰৰ পৰা আহি যায় নি? কিমান ভাল পায় গম পাইছে, এটা ষ্টেণ্ড কৰি সি আচলতে ষ্টেণ্ড কৰি এটা সি শান্তি পোৱা নাই, আৰু ষ্টেণ্ড কৰিব সি, যদি সি সুবিধা পালে হয় আৰু কৰিলে হয়। নৱজিত, যেতিয়া গান এটা শুনা তোমাৰ কেনেকুৱা, মানে তোমাৰ মনত কেনেকুৱা লাগে যে তোমাৰ নাচিব আহে, তুমি ক'ব নোৱাৰা হৈ যোৱা, কিয় কেনেকৈ? গানটো শুনিলে এটা মানে এটা ফিল আহে। অ, অ, আৰু যিমানো ডান্সাৰ থাকে চবৰে মানে মোক এনেকুৱা লাগে কি চবৰ মনত এনেকৈ লাগে কি গান শুনিলে ফিল আহে, ডান্স কৰিব মন যায়। তুমি মানে ৰব নোৱাৰা হৈ যোৱা, আৰু এক্সপ্ৰেশ্যনটো তুমি কেনেকৈ আনা, এক্সপ্ৰেশ্যনবিলাক ইমান ধুনীয়া ধুনীয়া এক্সপ্ৰেশ্যন, এতিয়া তুমি একদম শ্বাহৰুখ খানৰ যিটো এক্সপ্ৰেশ্যন দিছা, কুছ কুছ হোতা হে চাগে শ্বাহৰুখ খানৰ এনেকুৱা এক্সপ্ৰেশ্যন দিয়া নাছিল? সেইটো মই এক্সপ্ৰেশ্যন ফাৰ্ষ্টত প্ৰথমতে মই এক্সপ্ৰেশ্যনেই দিব নাজানিছিলোঁ, আৰু মই এনেই মানে মই যেতিয়া মোৰ বা ৰাণী বাৰ লগত ডান্স কৰোঁ, মই এনেকৈ এনেকৈ কৰি থাকোঁ, মানে নোৱাৰা হ'লেও মই এনেই এনেকৈ, মানে মোৰ মুখত একো এক্সপ্ৰেশ্যনে নাহে। তাৰপিছত লাহে লাহে আহি গ'ল, তাৰপিছত মই যেতিয়া ডি আই ডিত গৈছিলোঁ, মই খালি খং, মানে খঙৰ এক্সপ্ৰেশ্যনে জানো, খঙৰ এক্সপ্ৰেশ্যনে জানে। আচ্ছা, তাৰপিছত বৈভৱ স্যারে মোক শিকালে কি অকণমান ভালকৈ এক্সপ্ৰেশ্যন দে, মানে হাঁহি পুৰা শ্বাহৰুখ খান নিচিনা এক্সপ্ৰেশ্যন। আৰু তাৰপিছত, আৰু তাৰপিছত মই বৈভৱ স্যারে আৰু বৈভৱ স্যারৰ যিমানো টীম আছে চবে মোক মানে ক'লে কি
যোনটো কেৰেক্টাৰ আছে তাৰ ভিডিঅ' সদায় চাবি, তেতিয়া এক্সপ্ৰেশ্যন নিজে আহি যাব, নিজে আহি যাব। তেনেকে তোমাৰ এক্সপ্ৰেশ্যনবোৰ আহিলে কণমানিটোৱে সেই কথাষাৰ আচলতে বুজি পাইছে কি শিকাইছে, আৰু তাৰ এক্সপ্ৰেশ্যন আজি আপোনালোক সকলোৱে দেখিছে, ইমান ধুনীয়া প্ৰতিটো ডেন্স, প্ৰতিটো ষ্টেপত ইমান ধুনীয়া এক্সপ্ৰেশ্যন। মাতৃ আমাৰ সৈতে আছে, ইয়াৰ পূৰ্বে আমাৰ সৈতে আপুনি নিউজ প্লাছত সংযুক্ত হৈছিল, অসমবাসীক নবজিতৰ হৈ আপুনি আশীৰ্বাদ বিচাৰিছিল আৰু সেই আশীৰ্বাদ আজি নিশ্চয় দিছে, আৰু যাৰ কাৰণে আজি ইয়াত, আপুনি কি ক'ব? নমস্কাৰ, নিউজ প্লাছৰ জৰিয়তে মই আজি দেখাৰ্বণ ক'বলৈ লৈছোঁ। ভাল লাগিছে বহুত, যেনেকৈ অসমবাসী ৰাইজে বা ভাৰতবাসী ৰাইজে যেনেকৈ নবজিতৰ ডান্স চাই যেনেকৈ দিব লাগে ভোটটো মিছকলি, তেনেকৈ দি নবজিতক আজি অসমৰ সুনাম কঢ়িয়াই আনিবলৈ সকলো ৰাইজৰ ফালৰ পৰা মানে হেৰি ভোট মিছকল দি তেওঁক মানে আগবঢ়াই আনিলে, তাৰ বাবে মই সকলো অসমবাসী ভাৰতবাসীলৈ মোৰ সেৱা থাকিলে। মানে যিটো মইতো ভবাও নাছিলোঁ মানে মোৰ ল'ৰা আজি ইমানখিনি আগবাঢ়িব। প্ৰথমতে মানে ৰাণীৰ লগত শিকিলে, ৰাণী বসুমতাৰীৰ লগত শিকাৰ পিছত দীপিকা মিছেতক পালে, দীপিকা মিছেতৰ লগত আমি মানে নবজিতৰ পাপা আৰু মই দুটাই আলোচনা কৰি আমাৰ ভাইটিৰ পৰা পৰামৰ্শটো ল'লোঁ নীলৰ পৰা। তেতিয়া আৰু আমি মানে এনেকুৱা ঘৰত ৰাখি থাকিলেতো নহ'ব, ল'ৰাটো যথেষ্ট আগবাঢ়ি আছে, তো তেওঁলোকেও বিচাৰিলে, আমিও কথা বতৰা পাতি কোকাজানত দুবছৰ দিন ৰাখিলোঁ। এবছৰটো অহা যোৱাত মানে দিনটো গ'ল, স্কুলো যাব লাগে, তো লকডাউনত মানে স্কুলটো বন্ধ দিলে, তাৰপিছত গাড়ী মটৰ চলে মানে চলিলেও মানে মানুহ ভাৰ ল'বলৈ নিদিয়ে, তো তেনেকুৱা ক্ষেত্ৰত কেতিয়াবা এবছৰ দিনটো মানে কেতিয়াবা থাকে মিছৰ ঘৰত, কেতিয়াবা ঘৰত আহে, কেতিয়াবা মই থ'বলৈ যাওঁ, আকৌ মানে মই থৈ পেলাই আহি যাওঁ, তেনেকুৱা মানে এবছৰ গ'ল। নেক্সট বছৰত কি মানে অকল ডান্সটো কৰিলে নহ'ব, স্কুলটো মানে ক্ষতি হ'ব এতিয়া ডান্সৰ কাৰণে দিলে, তো মই ভাবিলোঁ আমি মানে আলোচনা কৰিলোঁ ঘৰত বহি গধূলি টাইমত ভাইটিক লৈ, ক'লে কি এডমিশ্যনটো স্কুলটো তাতেই দি দিয়া, তেতিয়াহে কাম দিব, নহ'লে স্কুল থাকি যাব। ডান্সৰ লগত শিক্ষাটো আচল ডাঙৰ কথা, শিক্ষা নহ'লে ডান্স কৰি ওলাম নাই। তো তেতিয়া আমি আলোচনা কৰি মানে ডান্স য'ত ডান্স থাকিব স্কুল তাতে হ'ব, তেতিয়া তেওঁলোকে ক'লে হ'ব আন্টি, বোলে আমি ৰাখি দিম, আমি অনা নিয়া স্কুলত কৰিম, দায়িত্ব মোৰ থাকিব, তেনেকুৱা কথা মিলাই প্ৰীতি আমি ৰাখি দিলোঁ। কিন্তু আজি আমি ৰাণী বসুমতাৰী আৰু ৰাণী বসুমতাৰীৰ মা আৰু দীপিকা মিছ আৰু ৰে সূত্ৰধৰ তেওঁলোকক মই ধন্যবাদ জনাইছোঁ আপোনালোকৰ মিডিয়াৰ যোগেদি, আৰু মোৰ ল'ৰা আজি ইমান ডাঙৰ মঞ্চৰ পৰা অসমবাসী ভাৰতবাসী যিমান ৰাইজ আছে সকলোৱে যাতে সকলোকে মই আপোনালোকৰ চেনেলৰ ফালৰ পৰা মই সকলোকে মই ধন্যবাদ যাচি মই সেৱাও যাচিছোঁ সকলো হেৰি অসমবাসী ভাৰতবাসী জনসাধাৰণক, যাতে ইমান ডাঙৰ মঞ্চৰ পৰা নবজিতক উইনাৰ বনাই অনা। হয়, আচলতে আমিও সেই বস্তুটোকে আচলতে দেখুৱাব বিচাৰিম। আমি এটা ভিডিঅ' আপলোড কৰিছিলোঁ যেতিয়া প্ৰথম আমি যেতিয়া কথা পাতিছিলোঁ নবজিতৰ সৈতে, ডি আই ডিত যেতিয়া টপ ফাইভত আছিল নবজিত, হয়নে? নবজিতে বহুত কথা কৈছিলে তেতিয়া, বহুত কথা কৈছিলে। আমি সেই ভিডিঅ'টো আমি দৰ্শকক দেখাব বিচাৰিছোঁ যে সেই ভিডিঅ'টোত দৰ্শকসকলৰ যি আচলতে সঁহাৰি, 1.3 লাখ ভিউৱাৰ্ছ, আৰু সেই ভিউৱাৰ্ছসকলে নবজিতক যিমান শুভেচ্ছা দিছে, তিমান নিউজ প্লাছকো আচলতে তেওঁলোকে শুভেচ্ছা দিছে, নিউজ প্লাছক ধন্যবাদ জনাইছিল যে নবজিতৰ হৈ আমি যিমান পাৰোঁ সেইখিনি আচলতে কৰিবলৈ চেষ্টা কৰিছিলোঁ। আৰু আজি এই যি আমাৰ লাইভত আমি আছোঁ, আমি অসমৰ প্ৰতিগৰাকী সেই দৰ্শকসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ নিউজ প্লাছৰ ফালৰ পৰা, যে আপোনালোকে আমাৰ এটা অনুষ্ঠানত ইমান সঁহাৰি জনালে, যে আজি আমি অভিভূত হৈ পৰিছোঁ যে নবজিতৰ লগত আমিও অকণমান হ'লেও সহভাগী হ'ব পাৰিছোঁ আপোনালোকৰ যি আশীৰ্বাদ, সেই আশীৰ্বাদত। নবজিত, তুমি প্ৰগ্ৰামটো চাইছিলা আমাৰ, তাৰপিছত তুমি কথা এটা কৈছিলা যে তুমি অসমত আহিলে তুমি কি খাই ভাল পোৱা, কি খাম বুলি কৈছিলা, এতিয়া তোমাৰ সেই মনোকামনাখিনি পূৰ্ণ হ'লনে নাই? মই যোনটো খাব মোৰ মন গৈছিলে সেইটোৱে মই পালোঁ। তুমি কি কি খালা মোক কোৱাচোন, তুমি আহি কি কি খালা কোৱাচোন? মই ভাত খালোঁ আৰু মাংস খালোঁ, মাছ খালোঁ আৰু ঢেৰ আলু ভাজি চব। আৰু সেয়া কোনে বনাই দিছিল তোমাক? আৰু এই মই প্ৰথমতে
মই যেতিয়া এয়ারপোর্টৰ পৰা আহিলু তেতিয়া মোৰ পুৰা মানে মাংস ভাত খাব মন গৈছিলে আৰু তেতিয়া মোক পুৰা ৰাইজসকলে মোক কিবা আৰুনাই আৰু গামছা দি মোক বৰাইছিলে তাৰপিছত ইকাৰণে মই একো খাব পোৱা নাছিলোঁ তাৰপিছত ৰাতি এটা ধাবা আছিলে তাত পুৰা মাংস ভাত পালোঁ তাতে মই পুৰা খাই দিলোঁ দেখিছে ইমান আচলতে তাৰ মন আচলতে সি মিছ কৰিছিলে ঘৰৰ যিখিনি আচলতে খাদ্য সেয়া সি মিছ কৰিছিলে অসমক সি মিছ কৰিছিলে হয়নে তুমি সেয়া মিছ কৰিছিলা যাৰ বাবে তাৰ এটা মন আছিলে যে মই যদি অসমলৈ যাওঁ মই কি কি কৰিম কি কি নকৰিম সেয়া তাৰ মন আছিল সেয়া সি আচলতে পূৰ্ণ কৰিছে এতিয়া সকলোৱে অভিবাদন যিহেতু দিছে অভিনন্দন জ্ঞাপন কৰিছে তাক সকলোৱে সম্বৰ্ধনা জ্ঞাপন কৰিছে কেনেকুৱা লাগিছে নৱজিতে ইমান গৌৰৱ কঢ়িয়াই আনিছে আপোনালোকৰ বাবে যেতিয়াই প্ৰতিটো শ্ব'ত যায় নৱজিতক লৈ সকলোৱে একেখিনিয়ে কথা কয় এতিয়া বাইদেউ মেইনলি নৱজিতক লৈ আৰু এতিয়া দায়িত্বটো বাঢ়িছে এতিয়া যথেষ্ট নৱজিতে যেতিয়া অসমত আহিলে তাৰ পিছৰ পৰা আৰু আমাৰো তাৰমানে আপোনাৰ বহুত মানে ধৰক সময় দিব পৰা নাই অসমৰ চুকে কোণে সকলোৱে আদৰণি জনাবৰ বাবে তেখেতক এতিয়া মানে মাতি পঠিয়াইছে গতিকে আমিও সময় দিব পৰা নাই গতিকে নৱজিতৰ লগত এতিয়া ধৰক আমিও আৰু দিনে ৰাতি মানে ঘূৰি আছোঁ এতিয়া এটা ধৰক আপোনাৰ খুব দীঘলীয়া এটা ধৰক যিদিনাখন তেওঁ এয়াৰপৰ্টৰ পৰা তেখেতক ৰিচিভ কৰিলে নিখিল বড়ো ছাত্ৰ সন্থাৰ সন্মানী বিষয়ববীয়া তেওঁলোকে কুকুৰা ছাৰ বৰদফা হাউচলৈকে ইয়াত ৰিচিভ কৰি যিটো নেকি প্ৰায় বাৰটা চাৰে বাৰটাত এয়াৰপৰ্টৰ পৰা লৈ গৈছে কুকুৰা ছাৰলৈকে তাত আমি চাৰে চাৰিটা বজাত গৈ পালোঁ তাৰপিছত তাতো তেনেকৈ বিশেষভাৱে মানে চাৰে চাৰিটা বজাত গৈ পোৱাৰ পিছত আৰু ক'ত শুবলৈ পাব তাতো তেওঁ শুবলৈ নাপালে ভাত পানী খাই পাছদিনাখন চাৰে নটা বজাৰ পৰা ফেলিচিটেশ্যন প্ৰগ্ৰেমত কুকুৰাঝাৰৰ পৰা একেবাৰে আপোনাৰ আপোনাৰ বাক্সা চিৰাং তামোলপুৰ ওদালগুৰি আৰু আপোনাৰ শোণিতপুৰ নগাঁও কাৰ্বি আংলঙৰ লাংহিনত আমি আঢ়ৈটা বজাত লাংহিন পাইছোঁ ৰাতি তো তাৰপিছত নেক্সট তাতো আপোনাৰ আঢ়ৈটা বজাত তেনেকৈ বৰ বিশেষ ধৰণৰ আমি মানে নৱজিতক ৰেষ্ট দিব পৰা নাই সকলোৱে বিচাৰিছে তাৰপিছত নেক্সট দিনাখন আকৌ তেনেকৈ আমি ঘৰ গুচি গ'লোঁ ঘৰ যাওঁতে আপোনাৰ সৰিয়হজানৰ পৰা গোটেই গোলাঘাটবাসী ৰাইজে আদৰণি মানে গাড়ীৰে ৰেলী কৰি লৈ গৈছে তাতো মানে বহুত ৰাইজে আদৰণি জনাবলৈ আহিছে তো এই সময়ত খুব ভাল লাগিছে এতিয়া ধৰক নৱজিতক যে ইমান সকলোৱে মৰম কৰিছে মই আমাৰ বাইদেউ কোৱাৰ ধৰণে আমাৰ অসমত ভেবচাৰো কৈছে যে ইমান বানপানীৰ মাজতো সেই সময়ত অসমৰ প্ৰায় একৈছখনমান ডিষ্ট্ৰিক্ট বানপানীত ডুবি আছিলে তো এনেকৈ সময়তো অসমবাসী ৰাইজে অকল নৱজিত বুলি নহয় আপোন পেগু আৰু আধ্যাশ্ৰী বা নৱজিত তিনিওজন আমাৰ যি প্ৰতিযোগী আছিলে প্ৰতিযোগী যে অসমত ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড তিনিজনকে যে সকলোৱে বিপুল সঁহাৰি ভোট দিলে সেইটো মই সকলো আপোনালোকৰ চেনেলৰ মাধ্যমেৰে আমাৰ অসমবাসী উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজ সকলোকে মই আন্তৰিকতাৰে তেওঁলোকৰ শ্ৰদ্ধা আৰু মোৰ সেৱা যাচিছোঁ আচলতে নিশ্চয় প্ৰতিগৰাকী ব্যক্তিৰ যি আচলতে অৱদান সেই অৱদান আচলতে সকলোৰে মাজত আছে আৰু সেইবাবেহে আচলতে ইমানখিনি সি কৰিব পাৰিলে আচলতে নৱজিত ৰেমো ছাৰ সোণালী মেম আৰু মণি মেম কোনে কেনেধৰণে তোমাক কৈছিলে তিনিজন জাজেছো মোক বহুত মৰম কৰে আৰু মোক চবতকৈ ভাল ৰেমো ছাৰ লাগে আৰু চবে মোক বহুত ভাল কমেণ্টছ দিয়ে মণি মেমে মোক কেতিয়াবা মণি মেমে শংখ বজায় আৰু বহুত ভাল ভাল কমেণ্টছ দিয়ে আৰু সোণালী মেমো বহুত মানে ভয় খাই যায় মোৰ এক্টৰ পিছত তাৰপিছত ৰেমো ছাৰে মোক কয় মই ডান্সৰ এলাম হয় আৰু ডান্সৰ বাহুবলী কি কয় তুমি ডান্সৰ এলাম ডান্সৰ এলাম হয় আৰু আৰু ডান্সৰ বাহুবলীও কয় কিয় কিয় তেনেকৈ কয় তোমাক ডান্সৰ এলাম আৰু ডান্সৰ বাহুবলী কিয় কয় দৰ্শকসকলক কোৱাচোন দৰ্শকসকলে এজনে বুজি পোৱা নাই কিয় কয় মই যেতিয়া মেগা অডিশ্যন দিছিলোঁ তেতিয়া ৰেমো ছাৰে কৈছিলে কি যেতিয়াও মই ডান্স কৰিম চব ডান্সাৰকেইটা মানে উঠি যাব এলাৰ্ম বজিব তেতিয়া মোৰ ডান্সাৰ লগত উঠি যাব আৰু আৰু মই যেতিয়া মলখম কৰিছিলোঁ বাহুবলীৰ গানত তেতিয়া সিটো চাই ৰেমো ছাৰে মোক ক'লে কি মই ডান্সৰ বাহুবলী হয় আৰু এটা নাম ৰাখিছিলে আণ্ডাৰ ডগ
আৰু মই কি কৰো কোনো নাজানে কোনো নাজানে আচ্ছা ইটো ৰাখিছিলে ৰেমো স্যারে আচ্ছা তো সেইভাবে আসলে কি কি করেছিলে সি হে আমাক কৈ আছে আমি দর্শক প্রথমতে জানাইছো যে আমার সাথে আজি আধ্যাশ্রী আৰু আপুনি যেহেতু একেলগে থকার কথা আছিল লাইভত থকার কথা আছিল তেওঁলোক যেহেতু আহিব নোৱাৰিলে তেওঁলোকে এটা মেসেজ পঠিয়াইছে আমার বাবে আমার দর্শকসকলৰ বাবে সেই মেসেজটি আমি দর্শকসকলক শুনাই লবলৈ বিচাৰিছো নমস্কাৰ মই আপুন বেগম নমস্কাৰ মই অধ্যাশ্রী উপাধ্যায় বিকে গেতি অসুবিধার কারণে দিয়ে নিউজত আজি লাইভত আমি আহিব নোৱাৰিলোঁ কিছুদিনৰ ভিতৰত আমি নিশ্চয় আহিম আৰু আপোনালোকক আমি দুজনে লগ পাম ধন্যবাদ জয় অসম আৰু এয়া আছিল দুয়োগৰাকী কণমানি সেই দুয়োগৰাকী কণমানি আচলতে কৈছে তেওঁলোকে কিয় আচলতে উপস্থিত হ'ব পৰা নাই তেওঁলোকৰো আশা আছিল কিন্তু তেওঁলোকে উপস্থিত হ'ব নোৱাৰিলে আৰু সেইবাবে আজি যিহেতু নৱজিত আমাৰ সৈতে আছে উইনাৰ আমাৰ সৈতে আছে সেইকাৰণে আমি আচলতে নৱজিতৰ লগত কথা পাতিছোঁ আজি ধুনীয়াকৈ আচলতে নৱজিতে কৈছে কি কি নৱজিতে কৰিছে নৱজিত যিটো ট্ৰফি আছে ইমান ডাঙৰ ট্ৰফি কেনেকৈ নাঙিলা ইমান গধুৰ ট্ৰফিটো তথাপিও ফটো মাৰিবৰ কাৰণে মই দাঙি থৈছিলোঁ ফটো মাৰিবৰ কাৰণে দাঙিছা আচ্ছা তুমি কেনেকৈ পাৰিছা নাই বহুত গধুৰ অকণমান দেৰি উঠালে মই পুৰা হাত চাত বিখাই যায় আৰু তোমাক কোনে হেল্প কৰি দিছিলে হা মই ব্যৱসায়ে তলত থৈ দিছিলে তাৰপিছত তাৰপিছত তুমি এইটো দাঙি দাঙি কেনেকৈ আনিলা হা মই নাই আনা এইটো অ তো ক'ত থলা এইটো মিটু মোৰ মা মায়ে আনিছে অ তোমাৰ মায়ে দাঙি আনিছে আচ্ছা উইনাৰ নৱজিত হৈছে কিন্তু ট্ৰফিটো দাঙি আনিবলৈ মাতৃয়ে লগা হৈছে কিন্তু ইমান ডাঙৰ ট্ৰফি সি পাৰা নাই এয়া আছে নৱজিত আৰু আমাৰ সৈতে এগৰাকী দৰ্শক আছে মানে এটা ফোন আহিছে নৱজিতক কিবা ক'ব বিচাৰিছে হয় আপুনি কোনে কৈছে আৰু কি জানিব বিচাৰিছে নৱজিতক বা কি ক'ব বিচাৰিছে নৱজিতক হয় হয় যদি আপুনি আমাক শুনিছে আপুনি যেহেতু ফোন কৰিছে ক'ৰ পৰা কৰিছে আৰু আপুনি কি ক'ব বিচাৰিছে জানিব নমস্কাৰ কুমাৰ সোণোৱাল হয় নৱজিতৰ যি যাত্ৰা মানে যাত্ৰাটো আৰু আগলৈ যাওঁ কামনা কৰিছো হয় আৰু মোৰ ফালৰ পৰা যেন আগবাঢ়ি যায় সহায় সহযোগ দিয়ে ৰাইজে হয় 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 আপুনি ক'ৰ পৰা কৈছিলে অশেষ ধন্যবাদ জনাইছো আপুনি আমালে ফোন কৰিছে আৰু এনেধৰণে তিনিচুকীয়াৰ পৰা ফোন কৰি নৱজিতক আশীৰ্বাদ দিছে তাৰ বাবে অশেষ ধন্যবাদ আৰু আছিলে এয়া আমাৰ এগৰাকী দৰ্শক তিনিচুকীয়াত তোমাক চাই তোমালে ফোন কৰিছে যিহেতু ইমান ভাল পায় তুমি যেতিয়া উইনাৰ হৈ আহিছিলা সকলোৱে তোমাক কোচত দাঙি লৈছিল সকলোৱে তোমাৰ সৈতে আৰোপ কৰিছিল কেনেকুৱা লাগিছিল নৱজিতৰ মোক বহুত ভাল লাগিছে চবে মোক ইমান আদৰণি জনাইছে আৰু চবে মোক মই পুৰা ভাগৰি গৈছিলোঁ চবে মোক ইমান ইমান দাঙি দাঙি ফটো লয় আৰু ফটোই লৈ থাকে মই য'তে যাওঁ তাত ভিৰ হৈ যায় অঁ আৰু এতিয়াওতো তোমাক চবে তেনেকৈ আছে ফটোৱে লৈ আছে নৱজিতৰ সৈতে চেলফিয়ে উঠি আছে অঁ নৱজিতে কেতিয়াবা ভাবিছিল যে নৱজিতে ইমান চেলফি উঠিব নাই মই কেতিয়াও নাই বাবা আৰু যেতিয়া মই এয়াৰপৰ্টত গৈছিলোঁ তেতিয়া একটা দুটা ফটো লৈছিলে আৰু যেতিয়া মই গুৱাহাটীত এয়াৰপৰ্টত নামিলোঁ তাৰপিছত পুৰা ফটোৱে ফটো লৈ আছে চবে আচলতে তুমি ইমান গৌৰৱ কৰিছা যে সকলোৱে আচলতে নৱজিতৰ সৈতে একপি ফটো উঠিবলৈ বহুত আচলতে ইচ্ছা কৰিছে নৱজিত দীপিকা মেমক কি ক'বা দীপিকা মেমে ইমান কষ্ট কৰিছে তোমাৰ কাৰণে আৰু যেতিয়া তুমি উইনাৰ হৈছিলা দীপিকা মেমে কান্দি দিছিলে অঁ দীপিকা মেমে বহুত প্ৰাউড ফিল কৰিছিলে আৰু দীপিকা মেমৰ কাৰণে মই আজি ডি আই ডি লিটিল মাষ্টাৰত যাব পাৰিছোঁ আৰু দীপিকা মেমক মই বহুত বহুত থেংক ইউ ক'ব বিচাৰিছোঁ আৰু মোৰ মামা মামী আৰু মোৰ মা পাপা আৰু মোৰ ৰাণীবাই ৰাণীবাই সকলোকে তুমি আচলতে থেংক ইউ কৈছা হয়নে নহয় আৰু তুমি এটা কথা কৈছিলা যে তুমি দীপিকা মেমৰ কাৰণে কি কৰিবা যি তোমাৰ সপোন আছে তো তুমি সেইটো তুমি পূৰা কৰিব লাগিব যি প্ৰমিছ কৰিছা হয়নে নহয় আৰু তাৰ লগত তুমি আৰু ধুনীয়াকৈ এতিয়া ডেন্স কৰি আগুৱাইও যাব লাগিব হয়নে নহয় আৰু তুমি এৱাৰ্ড পাব লাগিব তাৰ কাৰণে নৱজিতে কি কি কৰিব কি কি ভাবিছে নৱজিতে মইতো এতিয়া একো ভবা নাই খালি মই আৰু মানে
ডাঙৰ ৰিয়েলিটি শ্ব'ছ ট্ৰাই কৰিম আৰু মানে কিবা এটা পজিশ্যন পাবলৈ। খালি নাপালেও মই এনেকৈয়ে মানে পুৰা মেহনত কৰি থাকিম। এনেধৰণে তুমি কষ্ট কৰি যাবা। আৰু নৱজিতে আগলৈ কি হ'ব বিচাৰিব? মই ডাঙৰ হৈ ডাঙৰ কৰিঅ'গ্ৰাফাৰ বনিম। কৰিঅ'গ্ৰাফাৰ বৈভৱ ছাৰ, বৈভৱ ছাৰৰ নিচিনা আৰু ৰেমো ছাৰৰ নিচিনা, ৰেমো ছাৰৰ নিচিনা। আৰু আমি কিয় বিচাৰিম যে ৰেমো ছাৰৰ যি আশা আচলতে ভাবিছে যে ৰেমো ছাৰৰ নিচিনা এজন কৰিঅ'গ্ৰাফাৰ আমি হ'ব হ'ম মই এদিন। আৰু তুমি সেইদিনে যেনেকৈ ৰেমো ছাৰে সকলোৰে জাজ কৰে তেনেকৈ তুমিও এদিন কৰিবা, সেয়া আমাৰ আচলতে আশা আছে, নৱজিতক লৈ আশা আছে। নৱজিতে নিশ্চয়কৈ সেয়া পূৰ্ণ কৰিব। আৰু নৱজিতে তাতে বহুত আচলতে মস্তি কৰিছিলা, মাজে মাজে আমাক কৈছা মাজে মাজে তুমি মস্তি কৰিছা, যদিও ছোৱালীখিনি আছে তথাপিও চবতকৈ বেছি ৰেমো ছাৰ আছে। মস্তি কৰিছিলা নে সোণালী মেমৰ লগত মস্তি কৰিছিলা নে বৈভৱ ছাৰৰ লগত? মইতো বৈভৱ ছাৰৰ লগতে মস্তি কৰিছোঁ। বৈভৱ ছাৰৰ লগত কি কৰিছা? অকণমান অকণমান এনে মানে বৈভৱ ছাৰে কয় কি আজি দুইটা এলিমিনেট হ'ব, তেতিয়া আমি পুৰা ভয় খাই যাওঁ। তাৰপিছত ভয় খাই যোৱা? তাৰপিছত ছাৰে এনে কৈছে বুলি আমি জোকাই থাকোঁ। এনে কৈছে বুলি জোকাই থাকা। আচ্ছা, যিসকল আমাৰ বড়ো সম্প্রদায় যিসকল লোক আছে সকলোৱে আজি এই অনুষ্ঠানটো চাই আছে, আৰু নৱজিৎ কি ক'ব বিচাৰিবা? তুমি বড়ো ভাষাত কিবা কোৱা সকলোলৈ, যিসকল দৰ্শকে তোমাক শুনি আছে চাই আছে। খুলুমবাই ৰাইজুপুৰ নোংথাং মোনা আংখ এচাং বুটুনা আংখ দেৰাচাৰ খালাম না থাকাই আং বাই সবু আংনি গুচু গুৰবুনিফ্ৰাই আংনি অন্নাই আৰু খুলুমনাই বাহৰবাই থেংক ইউ। আৰু আচলতে এনেধৰণে সকলোকে নৱজিতে ধন্যবাদ জ্ঞাপন কৰিছে, ধন্যবাদ জ্ঞাপন কৰিছে সকলোকে। আৰু সকলোৰে আশীৰ্বাদত নৱজিৎ যিহেতু আজি ইয়াত আহি পাইছে, আৰু এনেধৰণে আশীৰ্বাদ আপোনালোকে কৰি যাব সেয়া নৱজিতৰো বিশ্বাস আছে। আপোনালোকৰ এতিয়া পৰিকল্পনা কি নৱজিতক লৈ? নৱজিতক লৈ এতিয়া আমাৰ পৰিকল্পনা হৈছে মেইনলি এডমিশ্যন এতিয়া দিয়া নাই স্কুলখনত, হয়, আৰু আমি চিন্তা চৰ্চা কৰিছোঁ স্কুলখনৰ লগত আকৌ যেতিয়া তাক এনেকৈ ডেন্সটোও কণ্টিনিউলি নিব লাগিব, সেইটোৰ কাৰণে আমি এতিয়া অকণমান চিন্তা চৰ্চাত আছোঁ। ভাল এখন ইনষ্টিটিউট আমি ক'ত পাম, আৰু প্লাছ ধৰক আপোনাৰ স্কুলখনক, এই দুয়োটা কথাটো লৈ আমি এতিয়া ষ্টাডি কৰি আছোঁ। আমি আকৌ আপোনাৰ কাষলৈ আহিম যিহেতু এগৰাকী দৰ্শকে ফোন কৰিছে। হয়, আপুনি ক'ৰ পৰা কৰিছে আৰু আপুনি কি ক'ব বিচাৰিব আজি নৱজিতক? হেল্ল', মই নৱজিতক ধন্যবাদ জ্ঞাপন কৰিছো আৰু নৱজিতে যেন আৰু আগলৈ আগবাঢ়ি যায় তাৰে কামনা কৰিছো। হয়, আৰু যিসকল নৱজিতৰ নিচিনা কণ কণ শিশু আছে তেওঁলোকৰ এটা মনত ভাৱ আছে যে তেওঁলোকে এনেধৰণে এদিন এচিভমেণ্ট এটা কৰিব, সেইসকলক লৈ আপুনি কিবা ক'ব বিচাৰিব নেকি? যদি হয় হয়, যিহেতু আমাৰ ফোন লাইনটো কাটিছে, আমাৰ কাট হৈছে, আমি তেখেতৰ সৈতে সংযোগ বিচ্ছিন্ন হৈছে, তথাপিও তেখেতে যি ধন্যবাদ জ্ঞাপন কৰিছে আমি নৱজিতে নিশ্চয় গম পাইছে। তেখেতে তোমাক কি ধুনীয়াকৈ কৈছে যে তুমি আগবাঢ়ি যোৱা। আপুনি হয় কৈ আছিলে মানে আমি এতিয়া সদ্যহতে যিখন ডেন্সৰ স্কুল, হয়, তেওঁ যোৱাকালি অহা সময়ত শুভদ্ৰজনো কৰি আহিছে বগাজানত, খুব সুন্দৰ এখন এতিয়া ৰে আৰু দীপিকা মাঝি, ৰে আৰু দীপিকা মাজি তেওঁৰ শিক্ষাগুৰু, তেওঁলোকে খুব সুন্দৰ এখন স্কুল এতিয়া যোৱাকালি শুভদ্ৰজন কৰিছে, আৰু ডেন্স স্কুলটো সেইটো আছে থাকিবই। তাৰপিছত মেইনলি তাৰ পঢ়া শুনাৰ কাৰণে ক্ষেত্ৰত মানে অলপ মানে আমি ওচৰত লগত ৰাখি যদি অকণ ভাল এখন বিদ্যালয় চিন্তা চৰ্চাত কৰি আছোঁ, গতিকে হয়তো সেইটো এতিয়া আমি ডিচাইড মানে কৰিব পৰা নাই যিহেতু নেকি তাইক এতিয়া প্ৰেক্টিচো কৰিব লাগিব সিফালে, আকৌ এতিয়া ধৰক মুম্বাইলৈ কেতিয়াবা মাতি পঠিয়াব সেইখিনি, গতিকে কেতিয়াবা প্ৰগ্ৰেমতো মাতিব, তো যদি আমি এতিয়া পঢ়া শুনাৰ ক্ষেত্ৰত যদি আমি বোকাজানত ৰাখি থৈ দিওঁ তেতিয়া ডিষ্টেঞ্চটো আমাৰ অলপ দূৰো হ'ব, সেইটো কাৰণে ডান্স ক্লাছটোৰ কাৰণে আমি যেনেধৰণে নিব লাগে সেইখিনি আমি ধৰক বিদ্যালয় ছুটি কৰাৰ পিছত কেতিয়াবা সপ্তাহত দুদিন বা তিনিদিন সেইখিনি তেওঁলোকৰ শিক্ষকৰ লগত আমি আলোচনাৰ মৰমেৰে, বা কেতিয়াবা তেওঁলোকেও হয়তো নৱজিতৰ বাসগৃহত যিহেতু নেকি মোৰ এটা মানে ডান্সৰ দেখি এটা ৰুমো আছে মোৰ ছোৱালীজনীৰ কাৰণে, হয়তো
তাতো আহি ফুৰিবলৈ অহা ধৰণে তাতো হয়তো তেওঁলোকে ডেন্সটো শিকাব পাৰিব কিন্তু মেইনলি হৈছে পঢ়া বিদ্যালয়খন আমি অকণমান ডিচাইড কৰিব পৰা নাই হয় হয় কাৰণ ডেন্সৰ ক্ষেত্ৰতে নহয় পঢ়াৰ ক্ষেত্ৰতো নবজিত আচলতে আগুৱাই যাব লাগিব আৰু তাৰ এটা পৰিকল্পনা আপোনালোকে কৰিবই লাগিব আৰু আমি যেতিয়া আচলতে দীপিকাৰ ডেন্স ইনষ্টিটিউটো হয় গৈছিলোঁ সেই ইনষ্টিটিউটত দেখিছোঁ এটা সৰু প্ৰজাঘৰ কিন্তু সেই প্ৰজাঘৰৰটো প্ৰায় যে আজি নবজিত দেশৰ সমগ্ৰ দেশতে যে উজ্বলি উঠিব সেয়া আচলতে কোনেও আচলতে কল্পনা কৰা নাছিল সেয়া হৈছে দীপিকাৰ কষ্ট আৰু নবজিতৰ কষ্ট দুয়োৰে কষ্টৰ কথা সকলোৱে আচলতে মানিব লাগিব আৰু এক এনেকুৱা ঠাই য'ত কমিউনিকেশ্যনৰ এটা প্ৰব্লেম আছে দিগদাৰ আছে যাৰ বাবে দীপিকাৰ তাত ৰাখিবলগীয়া হৈছিল নবজিতক আৰু তাৰ পৰাই শিক্ষা গ্ৰহণ কৰি নবজিত ৰিয়েলিটি শ্ব'লৈ গ'ল আৰু আজি সি সুনাম অৰ্জন কৰিব পাৰিলে কষ্ট কৰিছে এনেধৰণৰ বহু আচলতে ল'ৰা ছোৱালী আছে আৰু নবজিতক চাই যিমান দূৰ আমাক দীপিকাই কৈছিলে ইয়াৰ আগৰবাৰ যেতিয়া আমি দীপিকাৰ সৈতে ইণ্টাৰভিউ লৈছিলে কৈছিলে নবজিতক চাই এতিয়া দীপিকাৰ ইনষ্টিটিউটত এডমিশ্যন ল'বলৈ বহু ষ্টুডেণ্ট আচলতে আহিছে যোৱাকালি আমি সেইখন বিদ্যালয় যেতিয়া শুভোদ্বোধন কৰিবলৈ ডিফুৰ পৰা ইফালে আপোনাৰ আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্ট ঢকুৱাখানা তাৰপৰা তাৰপিছতে ইফালে আপোনাৰ মাঞ্জা তাৰপিছত বকুলীয়া মানে কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ বাদেও আমাৰ গোলাঘাট ছাইডৰ যথেষ্টখিনি তাৰমানে প্ৰায় 150 ল'ৰা ছোৱালী তাত মানে গোট খাইছিলে এডমিশ্যনৰ কাৰণে আৰু তেওঁলোকে যোৱাকালিলৈকে ফ্ৰী এডমিশ্যন দিছিলে এনাউন্স কৰিছিলে তো সদ্যহতে মোৰ হিচাপত মোৰ ষ্টাডিমতে মই সোধা নাই তথাপি এতিয়াও কমেও 150-200ৰ ভিতৰত হ'ব কিন্তু আগত ইমান নাছিলে হয় নৱজিত যেতিয়া ডি আই ডিত যোৱা নাছিলে তেতিয়া তেওঁলোকৰ ওচৰত প্ৰায় মই জনাত 50-60জনমান ল'ৰা ছোৱালী আছিলে কিন্তু এতিয়া তেওঁলোকৰ তাত কমচে কম মানে ধৰক 150+ ষ্টুডেণ্ট আচলতে সেয়া হৈছে নৱজিতৰ কাৰণে নৱজিতৰ যি আচলতে কষ্ট সেয়াৰ বাবে নৱজিত শেষত তুমি আমাৰ দৰ্শকসকলক কি ক'ব বিচাৰিবা মই সকলো ৰাইজক ধন্যবাদ জনাইছোঁ আপোনালোকে মোক ইমান দেৰি ভোট দি মোক উইনাৰ বনালে আৰু যোনে মোৰ নিচিনা সৰু সৰু হয় মই তাহাঁতক মই তেওঁলোককো মেছেজ দিব বিচাৰিছোঁ আপোনালোকে মোৰ নিচিনাই মানে কষ্ট কৰি থাকিব আৰু আৰু মোৰ কৰিও বেছি মানে কষ্ট কৰিব আৰু কেতিয়াও আপুনি কষ্ট কৰা নেৰিব আৰু যেতিয়াও আপুনি ৰিজেক্ট হয় তেতিয়াই আপুনি ছিলেক্ট হয় য়েছ এইটো এটা ডাঙৰ কথা যেতিয়া আপুনি ৰিজেক্ট হয় তেতিয়া আপুনি ছিলেক্ট হয় আজি যেতিয়া আমাৰ ষ্টুডিঅ'ত নৱজিত আহি উপস্থিত হৈছিল সকলো উৎফুল্লিত হৈ পৰিছিল আমি সেই ভিডিঅ' দৰ্শকসকলক দেখুৱাই আছিলোঁ মাজে মাজে সম্বৰ্ধনা আমি সৰুকৈ এটা সম্বৰ্ধনা আমি জনাইছিলোঁ নৱজিতক তেতিয়াও নৱজিতে সেই একেই কথা কৈছিল যে কষ্ট কৰি যাব লাগে কষ্টৰ ফল সদায় মিঠা হয় আৰু সেয়া সি প্ৰমাণ কৰি দেখুৱাইছে ধন্যবাদ জনাইছোঁ আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ আপোনালোকে মেৰাপানীৰ পৰা আজি আমাৰ সৈতে আহিল আৰু আমাক সুযোগ দিলে নৱজিতৰ আমাৰ এটা সাক্ষাৎকাৰ লোৱাৰ নৱজিতৰ লগত কথা পতাৰ আৰু আমি অসমবাসীকো অশেষ ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ এই অনুষ্ঠানৰ জৰিয়তে যে আপোনালোকৰ আশীৰ্বাদ আৰু আজি নৱজিতৰ কষ্ট তাৰ ফল নৱজিত আজি উজ্বলি উঠিছে সমগ্ৰ দেশতে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ লগে লগে এই অনুষ্ঠানৰ প্ৰমাণ ৰূপলৈ বিদায় লৈছোঁ।